2016 চনত আমি যেতিয়া প্ৰথম চৰকাৰৰ বিত্তমন্ত্ৰী হিচাপে মই বাজেট দিছিলোঁ তেতিয়াই আমি শ্ৰীমন্ত শংকৰদেৱ সংঘই প্ৰতিষ্ঠা কৰা শংকৰদেৱ বিশ্ববিদ্যালয়খনক আমি হাউচত আনিছিলোঁ স্বীকৃতি দিছিলোঁ বিশ্ববিদ্যালয়খনক মাটি বাৰী আৱল্টন দিয়া হৈছিলে আৰু বিশ্ববিদ্যালয়খনক পৰ্যাপ্ত পৰিমাণৰ পুঁজিৰ আমি ব্যৱস্থা কৰিছিলোঁ এইবাৰ আমি ইমানখিনিলৈকে গৈছোঁ যে যদিও শংকৰদেৱ বিশ্ববিদ্যালয় এখন প্ৰাইভেট বিশ্ববিদ্যালয় তথাপিতো তাৰ দৰমহাৰ 75% ৰাজ্য চৰকাৰে বহন কৰিব এই সিদ্ধান্ত এইবাৰ বাজেটত আমি উল্লেখ কৰিছোঁ ইয়াৰ উপৰিও অধ্যক্ষ মহোদয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত বা তেখেতৰ সোঁৱৰণত স্বাস্থ্যমন্ত্ৰী হৈ থকা সময়ত মই এই বিধানসভাত আইন আনিছিলোঁ যে আমাৰ যিখন হেলথ ইউনিভাৰ্চিটি হ'ব সেইখন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত হ'ব আৰু যি আপোনালোকে জানে যে অসমৰ একমাত্ৰ মেডিকেল ইউনিভাৰ্চিটিখন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত উৎসৰ্গিত তাৰপিছত আমি আগবাঢ়ি গৈছিলোঁ যে প্ৰথমবাৰৰ বাবে এতিয়াও বহুত বিধানসভাত কেতিয়াবা প্ৰশ্ন আহে যে নামঘৰক লৈ যে নামঘৰক যদি পুঁজি দিব পাৰে মছজিদ বা মন্দিৰক কিয় দিব নোৱাৰে আমি প্ৰথমবাৰ এই বিধানসভা বা চৰকাৰী নটিফিকেশ্যন উলিয়াইছিলোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ এজন যি প্ৰতিভা আছিল তেওঁ অসমীয়া জাতিসত্তাক প্ৰতিনিধিত্ব কৰে কোনো ধৰ্মক প্ৰতিনিধিত্ব নকৰে সেইকাৰণে আমাৰ চৰকাৰে নামঘৰক এটা চেকুলাৰ ইনষ্টিটিউচন হিচাপে গ্ৰহণ কৰিব আৰু তাৰপিছত পৰ্যায়ক্ৰমে অসম দৰ্শন আঁচনিৰ জৰিয়তে হাজাৰ হাজাৰ নামঘৰ য'ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নৱবৈষ্ণৱ ধৰ্মক আৰাধনা কৰা হয় তাক আজি আমি নিৰ্মাণ কৰা কামত আগবাঢ়িছোঁ আৰু মই ভাবোঁ যে আজিৰ দিনত ডেট নাম্বাৰ হেজ ক্ৰছ অলমষ্ট 15,000+ ইয়াৰ উপৰিও শ্ৰীমন্ত শংকৰদেৱৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত যি অনুষ্ঠান গঢ়ি উঠিছে আমাৰ স্কুলসমূহ গঢ়ি উঠিছে সেই স্কুলসমূহলৈকেও আমি উদাৰ আৰ্থিক সাহাৰ্য আগবঢ়াই আহিছোঁ তাৰপিছত আজি প্ৰথমবাৰৰ বাবে আমাৰ বটদ্ৰৱা সমষ্টিৰ বিধায়িকা মহোদয় ইয়াত উপস্থিত আছে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ জন্মগ্ৰহণ কৰা যি বটদ্ৰৱা থান তাক আমি কেনেকৈ সজাই পৰাই তুলিছোঁ আজি থানখনত কোনোবা নতুনকৈ গ'লে আজি গ'লে দেখা পাব যে কি ধৰণে থানখন নতুনকৈ সজাই পৰাই তোলা হৈছে অহা বিহুৰ সময়ত মই তাত আকৌ যাম আৰু এটা প্ৰকল্প আৰম্ভ হৈছে আৰু 150 কোটি টকাৰে আন এটা প্ৰকল্পৰ কাম তীব্ৰ গতিত চলি আছে এইবাৰ আমি হাতত লৈছোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ য'ত জীৱনৰ আটাইতকৈ ভাল তেখেতৰ ভাল বুলি নকওঁ সৰ্বোচ্চ গ্ৰন্থ কীৰ্তন ঘোষা আদি ৰূপায়ণ কৰিছিল সেই স্থানখন আছিল পাটবাউসী পাটবাউসীৰ চাৰিওফালে পৰিৱেশ আজি তাত বহুত পৰিৱৰ্তন হৈছে সেই পৰিৱেশক পুনৰ উভতাই আনি পাটবাউসীক কেন্দ্ৰ কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু দামোদৰদেৱ গুৰুজনাই ভট্টদেৱ গুৰুজনাই সময় অতিবাহিত কৰা জীৱনৰ মূল্যৱান সময় অতিবাহিত কৰা এই পাটবাউসীখনক সজাই পৰাই তোলাৰ কাৰণে আমি প্ৰচেষ্টা হাতত লৈছোঁ বিশ্বভাৰতীক আমি ইতিমধ্যে পুঁজি মুকলি কৰি দিছোঁ বিশ্বভাৰতীত শ্ৰীমন্ত শংকৰদেৱ শ্বেয়াৰ আমি কলিকতাৰ বিশ্বভাৰতীত য'ত ৰবীন্দ্ৰনাথ ঠাকুৰৰ জীৱন জড়িত হৈ আছে তাতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত শ্বেয়াৰ কৰিবৰ কাৰণে ইতিমধ্যে ৰাজ্য চৰকাৰে পুঁজি মুকলি কৰি দিছে আৰু হয়তো শ্বেয়াৰখনো আমি আনুষ্ঠানিকভাৱে অহা দুমাহ এমাহৰ ভিতৰত আমি দেখা পাম তাৰপিছত এইবাৰ আমি আগবাঢ়িছোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱনৰ পৰিক্ৰমা ক'ত ক'ত আছিল বুদ্ধ আমি জানো ভগৱান বুদ্ধ ভাৰতত জন্মগ্ৰহণ কৰিছিল ভগৱান বুদ্ধৰ নামত চাৰ্কিট এটা আছে যে তেওঁ য'ত য'ত আছিলে জীৱন পৰিক্ৰমা য'ত য'ত আছিলে সেই পৰিক্ৰমাসমূহক সামৰি পেলাই আমি বুদ্ধ চাৰ্কিট নিৰ্মাণ কৰিছোঁ ভগৱান বুদ্ধৰ যি ধৰণৰ চাৰ্কিট হৈছে তাৰ সমান্তৰালভাৱে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ চাৰ্কিট হওক বা পৰিক্ৰমা হওক অসমীয়াত ভাল ভাষাত নাম এটা আমি দিব লাগিব আমি নিৰ্মাণ কৰিব যত্ন কৰিছোঁ যে বৰদোৱা তেখেত জন্ম লৈ
কোনোবা স্থানত যদি তেওঁ এদিনো আছিলে তাতেও এটা নামঘৰ নিৰ্মাণ কৰি আমি সমগ্ৰ চাৰ্কিটটো আমি নিৰ্মাণ কৰিব খুজিছোঁ আৰু অসম ৰাজ্যিক পৰিবহণ নিগম বা আন বাছ সেৱা আদিও আমি কৰিব খুজিছোঁ নামঘৰবিলাকৰ লগত গেষ্ট হাউচ বনাব খুজিছোঁ যাতে দৰ্শনাৰ্থী গ'লে তাত থাকিব পাৰে আজি গাংমৌ থান য'ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কীৰ্তন ঘোষাৰ কাম প্ৰথম আৰম্ভ কৰিছিল গাংমৌ থানক সজাই পৰাই তোলা হৈছে তাত আটক ধুনীয়া অতিথিশালা নিৰ্মাণ কৰা হৈছে অৰ্থাৎ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বিশ্বৰ বৰসভাত লৈ যাবলৈ যোৱা ছয়টা বছৰত যি নিৰন্তৰ প্ৰচেষ্টা চলা হৈছে সেই প্ৰচেষ্টা যদি আজি 75 বছৰ আগৰ পৰা স্বাধীনতাৰ পিছৰ পৰা যদি চলি থাকিলহেঁতেন হয়তো আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বিশ্বই সকলোতে তেখেতক জানিলেহেঁতেন কাৰণ তেখেতৰ যি কীৰ্তি সেয়া অকল অসমৰ বাবে নাছিল গোটেই কীৰ্তিখিনি সমগ্ৰ ৰাষ্ট্ৰৰ কাৰণে আছিলে।